বহুবিতৰ্কিত মহিলা তথা মডেল ৰাজকন্যা বৰুৱাক চিকিৎসা কৰাৰ অপৰাধত গ্ৰেপ্তাৰ হৈছিল ডক্টৰ নবনীল বৰুৱা। গ্ৰেপ্তাৰৰ পূৰ্বে দিছপুৰ আৰক্ষী থানাত 3 দিন ধৰি জেৰা কৰা হৈছিল GNRCৰ বিশিষ্ট চিকিৎসকজনক। 3 দিনৰ মূৰত ডক্টৰ বৰুৱাক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু জামিন দিয়া হৈছিল থানাতেই। ডক্টৰ বৰুৱাক আৰক্ষীয়ে কিয় গ্ৰেপ্তাৰ কৰিলে সেয়া আজিও ৰহস্যৰ আৱৰ্তত। 8জনকৈ শ্ৰমিকক গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা চলোৱাৰ অভিযোগত অভিযুক্ত ৰাজকন্যাক চেমি ICUত ৰাখি চিকিৎসা কৰাটোৱেই ভুল আছিল নেকি ডক্টৰ নবনীল বৰুৱাৰ? অৱশ্যে ডক্টৰ বৰুৱাই তেওঁৰ তত্বাৱধানত ৰাজকন্যা বৰুৱা চিকিৎসাধীন হৈ আছে বুলি DGP ডক্টৰ ভাস্কৰ মহন্ত আৰু গৃহ সচিব দিগন্ত বৰাক অৱগত কৰিছিল। কিন্তু জেৰাৰ সময়তে একাংশ সংবাদ মাধ্যম আৰু শাসক দলৰ কিছুমানে বৰুৱাক অপৰাধী সজাবলৈ উঠি পৰি লাগিছিল। সেই সময়ত কোনো কোনোৱে সামাজিক অথবা বৈদ্যুতিক মাধ্যমত বৰুৱাৰ পক্ষত স্থিতি লৈছিল। বৰুৱাৰ পক্ষত স্থিতি লোৱাসকলৰ ভিতৰত আছিল অধিবক্তা ভাস্কৰদেৱ কোঁৱৰ, সাংবাদিক তথা লিখক জিতুমণি বৰা, সমাজকৰ্মী জ্ঞানায়ন চক্ৰৱৰ্তী ইত্যাদি। সমাজকৰ্মী জ্ঞানায়ন চক্ৰৱৰ্তী আদিয়ে ডক্টৰ বৰুৱাই কোনো ভুল কৰা নাছিল বুলি সজোৰে মন্তব্য কৰিছিল। সি যি কি নহওক গোটেই গোচৰটো এতিয়াও তদন্তৰ পৰ্যায়তে। আৰক্ষীয়ে তদন্তৰ অন্তত অভিযোগনামা দাখিল কৰিব আৰু আদালতে বিচাৰ কৰি ডক্টৰ নবনীল বৰুৱা দোষী হয় নে নহয় সেয়া নিৰ্ণয় কৰিব। এই অধিকাৰ সম্পূৰ্ণৰূপে আদালতৰ। কিন্তু জেৰাকালতে TV অথবা ছ'চিয়েল মিডিয়াত চিকিৎসকজনক অপৰাধী সজোৱা হৈছিল কিয়? কাৰণ ডক্টৰ বৰুৱা চৰকাৰ আৰু মুখ্যমন্ত্ৰীৰ সমালোচক হিচাপে চৰ্চিত। গ্ৰেপ্তাৰ হৈ মুকলি হোৱাৰ পিছত আজি ডক্টৰ বৰুৱাই প্ৰথমবাৰৰ বাবে সামাজিক মাধ্যমত এটা বিশেষ পোষ্ট দিছে। পোষ্টটোত বৰুৱাই লিখিছে, ফৰ দৌজ হু বিলিভ ইন মি ন' এক্সপ্লেনেশ্যন ইজ নেচেচাৰী, ফৰ দৌজ হু ডিড নট অ' ডেম নান, থেংক ইউ অল। ডক্টৰ বৰুৱাই এই পোষ্টটো দিয়াৰ লগে লগে বিভিন্নজনে ইয়াত মন্তব্য আগবঢ়াইছে। ডক্টৰ বৰুৱাৰ এই পোষ্টটোত 350ৰো অধিক লোকে 8 ঘণ্টাত বিভিন্ন মন্তব্য কৰি সমৰ্থন জনাইছে। কিন্তু বৰুৱাক সমৰ্থন জনোৱাসকলৰ ভিতৰত চলচ্চিত্ৰ অভিনেতা যতীন বৰাৰ পত্নী নবনীতা শৰ্মা, BJP মহিলা মৰ্চাৰ প্ৰাক্তন সভানেত্ৰী অপৰাজিতা ভূঞাও আছে, অভিনেত্ৰী অনন্যা পাচনি, শিশু বিশেষজ্ঞ ডক্টৰ প্ৰাকৃতিশ বৰা, চলচ্চিত্ৰ পৰিচালক চন্দ্ৰমুদৈ, প্ৰাক্তন IPS বিষয়া জ্যোতিৰ্ময় চক্ৰৱৰ্তী আদিয়ে ডক্টৰ বৰুৱাক হয় সমৰ্থন কৰিছে নহয় অলপ সাৱধানেৰে খোজ পেলাবলৈ অনুৰোধ জনাইছে। উল্লেখ্য যে ৰাজকন্যাকাণ্ডৰ তদন্ত ডক্টৰ বৰুৱাতেই শেষ কৰিব বিচৰা হৈছে নেকি? কিয় আৰক্ষীয়ে ভিভান্তাৰ CCTV ফুটেজ সম্পৰ্কত মুখ খোলা নাই? কোভিড বিধি উলংঘা কৰি স্বাস্থ্য বিভাগৰ ঠিকাদাৰ পংকজ হাদানিদাৰে কেইবজালৈ পাৰ্টি দিছিল সেয়া কিয় ৰাজহুৱা কৰা নাই আৰক্ষীয়ে? স্বাস্থ্য বিভাগৰ ধনকুবেৰ ঠিকাদাৰজনৰ সুৰাৰ পাৰ্টিত কোন কোন IAS IPS বিষয়া আছিল সেয়াও ৰাজহুৱা হ'ব লাগে। কোনোবা এজন বিধায়কৰ নামো উচ্চাৰিত হৈছে বাৰে বাৰে, কথাবোৰ কিমান সঁচা? দুৰ্নীতি আৰু অপৰাধৰ তদন্ত মাটিৰ দালাল কিম্বা চৰকাৰ বিৰোধী চিকিৎসকতেই আবদ্ধ হৈ থাকে নেকি? জোৰোঙাৰ মেকুৰী কিন্তু ওলাই পৰিছে।